নমস্কাৰ, প্ৰথমতে আপোনালোক সকলোকে স্বাগতম জনাইছো। আৰু মই অংকুৰ। আজি যিহেতু পূৰ্ণগ্ৰাস সূৰ্যগ্ৰহণ, আৰু এই মুহূৰ্তত মই উপস্থিত আছো বিশিষ্ট জ্যোতিষী ডক্টৰ পৰশমণি শৰ্মাৰ ডাঙৰীয়াৰ কাষত। প্ৰথমতে আপোনাক স্বাগতম জনাইছো। আপোনাক মই সুধিব বিচাৰিছো, আজি যিহেতু পূৰ্ণগ্ৰাস সূৰ্যগ্ৰহণ আৰু যিহেতু ভাৰতবৰ্ষত ইয়াৰ প্ৰভাৱ নপৰে বুলি কোৱা হৈছে, আপুনি কি কয় এই সন্দৰ্ভত? চাওক, ভাৰতবৰ্ষতো নপৰে, কিন্তু সূৰ্য যিহেতু এটাই, গতিকে তাৰ প্ৰভাৱ ক'ৰবাত নহয় ক'ৰবাত এইটো থাকিবই। আজি ৰাতি 9:12 পৰা ৰাতি শেষ ৰাতি 2:22 এই গোটেই চন্দ্ৰ মানে সূৰ্যগ্ৰহণৰ প্ৰভাৱটো থাকিব। আৰু এই সূৰ্যগ্ৰহণৰ প্ৰভাৱটোৰ একজেক্ট 7 মিনিট বা সময় শেষৰ ফালে বহুত বেছি প্ৰভাৱ থাকিব। কিন্তু আমাৰ ভাৰতবৰ্ষৰ লগতে অসমত ইয়াৰ বহুত বেছি প্ৰভাৱ নপৰে, আৰু একচুৱেলি ইয়াত দৃশ্যমানেই নহয়, গতিকে ইয়াক লৈ ইমান কোনো ভয় খোৱাৰ কোনো কথাই নাই। তথাপি যদিহে ভাবে যে আমি কি কৰোঁ এইখিনি সময়ত, তেনেহ'লে এইখিনি সময়ত পূজা পাতল আৰু খাদ্য খোৱাৰ পৰা বিৰত থাকিলে ভাল। লগতে একেবাৰে যদি নোৱাৰা হয় তেতিয়াহ'লে আপুনি তুলসী পাত দি পেলাই যিকোনো খাদ্য বা পানী গ্ৰহণ কৰিব পাৰে। কিন্তু গৰ্ভৱতী মহিলাসকলে এইখিনি সময়ত অকণমান যত্ন ল'ব লাগে। কোনো গধুৰ বস্তু দাঙিব নালাগে, কোনো কষ্ট কৰিব নালাগে, কোনো কাটা ছিঙা কৰিব নালাগে, তেনেদৰে তেওঁ নখ কাটা চুলি কাটা এই ধৰণৰ কাম কৰিব নালাগে, আৰু বিশেষকৈ একো নেখোৱাকৈ থাকিব পাৰিলেও ভাল হয়। এই যিটো সূৰ্যগ্ৰহণ হ'ব, আজি সূৰ্য মীন ৰাশিত বহি আছে, আৰু সূৰ্য মীন ৰাশিত বহাৰ ফলত 5টা ৰাশি বিশেষকৈ বহুত বেছি প্ৰভাৱান্বিত হ'ব, যে লাভালাভ হ'ব। সেই ৰাশিকেইটাৰ ভিতৰত প্ৰথম ৰাশি হ'ল মেঘ ৰাশি, ছেকেণ্ড হ'ল মিথুন ৰাশি, তাৰপিছত সিংহ, কন্যা আৰু ধনু। এই 5টা ৰাশিৰ বহুত বেছি পজিটিভ তেওঁলোকৰ কথা হ'বলৈ গৈ আছে, গতিকে এই সূৰ্যগ্ৰহণৰ পিছতেই তেওঁলোকৰ লাইফত বহুত পজিটিভিটি আহিব। নমস্কাৰ, প্ৰথমতে আপোনালোক সকলোকে স্বাগতম জনাইছো, আৰু মই অংকুৰ। আজি যিহেতু পূৰ্ণগ্ৰাস সূৰ্যগ্ৰহণ, আৰু এই মুহূৰ্তত মই উপস্থিত আছো বিশিষ্ট জ্যোতিষী ডক্টৰ পৰশমণি শৰ্মাৰ ডাঙৰীয়াৰ কাষত। প্ৰথমতে আপোনাক স্বাগতম জনাইছো। আপোনাক মই সুধিব বিচাৰিছো, আজি যিহেতু পূৰ্ণগ্ৰাস সূৰ্যগ্ৰহণ আৰু যিহেতু ভাৰতবৰ্ষত ইয়াৰ প্ৰভাৱ নপৰে বুলি কোৱা হৈছে, আপুনি কি কয় এই সন্দৰ্ভত? চাওক, ভাৰতবৰ্ষতো নপৰে, কিন্তু সূৰ্য যিহেতু এটাই, গতিকে তাৰ প্ৰভাৱ ক'ৰবাত নহয় ক'ৰবাত এইটো থাকিবই। আজি ৰাতি 9:12 পৰা ৰাতি শেষ ৰাতি 2:22 এই গোটেই চন্দ্ৰ মানে সূৰ্যগ্ৰহণৰ প্ৰভাৱটো থাকিব। আৰু এই সূৰ্যগ্ৰহণৰ প্ৰভাৱটোৰ একজেক্ট 7 মিনিট বা সময় শেষৰ ফালে বহুত বেছি প্ৰভাৱ থাকিব। কিন্তু আমাৰ ভাৰতবৰ্ষৰ লগতে অসমত ইয়াৰ বহুত বেছি প্ৰভাৱ নপৰে, আৰু একচুৱেলি ইয়াত দৃশ্যমানেই নহয়, গতিকে ইয়াক লৈ ইমান কোনো ভয় খোৱাৰ কোনো কথাই নাই। তথাপি যদিহে ভাবে যে আমি কি কৰোঁ এইখিনি সময়ত, তেনেহ'লে এইখিনি সময়ত পূজা পাতল আৰু খাদ্য খোৱাৰ পৰা বিৰত থাকিলে ভাল। লগতে একেবাৰে যদি নোৱাৰা হয় তেতিয়াহ'লে আপুনি তুলসী পাত দি পেলাই যিকোনো খাদ্য বা পানী গ্ৰহণ কৰিব পাৰে। কিন্তু গৰ্ভৱতী মহিলাসকলে এইখিনি সময়ত অকণমান যত্ন ল'ব লাগে। কোনো গধুৰ বস্তু দাঙিব নালাগে, কোনো কষ্ট কৰিব নালাগে, কোনো কাটা ছিঙা কৰিব নালাগে, তেনেদৰে তেওঁ নখ কাটা চুলি কাটা এই ধৰণৰ কাম কৰিব নালাগে, আৰু বিশেষকৈ একো নেখোৱাকৈ থাকিব পাৰিলেও ভাল হয়। এই যিটো সূৰ্যগ্ৰহণ হ'ব, আজি সূৰ্য মীন ৰাশিত বহি আছে, আৰু সূৰ্য মীন ৰাশিত বহাৰ ফলত 5টা ৰাশি বিশেষকৈ বহুত বেছি প্ৰভাৱান্বিত হ'ব, যে লাভালাভ হ'ব। সেই ৰাশিকেইটাৰ ভিতৰত প্ৰথম ৰাশি হ'ল মেঘ ৰাশি, ছেকেণ্ড হ'ল মিথুন ৰাশি, তাৰপিছত সিংহ, কন্যা আৰু ধনু। এই 5টা ৰাশিৰ বহুত বেছি পজিটিভ তেওঁলোকৰ কথা হ'বলৈ গৈ আছে, গতিকে এই সূৰ্যগ্ৰহণৰ পিছতেই তেওঁলোকৰ লাইফত বহুত পজিটিভিটি আহিব।